ফ্ৰেণ্ডসকল আপোনাৰ কাষ্ট চাৰ্টিফিকেটটো আপুনি ঘৰতে বহি কেনেকৈ এপ্লাই কৰিব পাৰিব কাষ্ট চাৰ্টিফিকেট আপোনাৰ নিজৰ স্মাৰ্টফোনৰ জৰিয়তে আপুনি ঘৰতে বহি এপ্লাই কৰিব পাৰিব আপোনাক কাৰোবাৰ এক টকাও আপোনাক দিব নালাগে আপোনাৰ নিজৰ মোবাইলৰ জৰিয়তে আপুনি অনলাইনতে এপ্লাই কৰিব পাৰিব কেনেকৈ কৰিব এইটো ভিডিঅ'ৰ মাধ্যমেৰে সম্পূৰ্ণভাৱে জনাম গতিকে মূল ভিডিঅ'ত যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট যদি মোৰ চেনেলত আপোনালোকে প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাই থাকক ফ্ৰেণ্ডসকল আপোনালোকে আপোনাৰ কাষ্ট চাৰ্টিফিকেটটো আপুনি ডাউনলোড কৰিবৰ বাবে এপ্লাই কৰিবৰ বাবে আপুনি আহিব লাগিব আপোনাৰ গুগলত গুগলত আহি ইয়াত আপোনালোকে লিখিব ই ডিষ্ট্ৰিক্ট আপুনি যেতিয়া ই ডিষ্ট্ৰিক্ট বুলি আপুনি চাৰ্চ কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা ৱেবচাইট আহি যাব অহাৰ পিছত আপোনালোকে অলপ তলফালে আহি ইয়াত আপোনালোকে দেখিব পাৰিছে ই ডিষ্ট্ৰিক্ট আছাম ইমং এইটো অপশ্যনত আপুনি ক্লিক কৰিব লাগিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব প্ৰথমতে আপোনালোকে আমং এপছটো আপোনালোকে গুগলৰ পৰা আপোনাৰ মোবাইল নম্বৰ আৰু পাছৱৰ্ড দি আপোনালোকে খুলি ল'ব খুলি লোৱাৰ পিছত আপোনালোকে ওচৰত এনেকুৱা আহি যাব আপোনালোকে অলপ তলফালে আহিব কলফালে অহাৰ পিছত ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখিব পাৰিছে অ'পেন ই ডিষ্ট্ৰিক্ট আছাম এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব তাৰপিছত আপোনালোকে থ্ৰী ডেটত ক্লিক কৰি আপোনাৰ মোবাইলটো ডেস্কটপ মোড কৰি ল'ব কৰি লোৱাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকৰ ওচৰত এনেকুৱা আহিব অহাৰ পিছত আপোনালোকে ইয়াত দেখিব পাৰিছে এপ্লিকেশ্যন চাৰ্টিফিকেট অৰ্থাৎ এপ্লাই চাৰ্টিফিকেট এইটো অপশ্যনত আপোনালোকে ক্লিক কৰিব ণ্ডসকল যেতিয়া আপোনালোকে ইয়াত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা বহুতো অপশ্যন আপোনালোকে দেখিব পাৰিব ইয়াত আপোনালোকৰ বহুতো অপশ্যন আপোনালোকৰ ওচৰত আহি যাব অহাৰ পিছত আপোনালোকে ইয়াত আপোনালোকে দেখিব পাৰিব কাষ্ট চাৰ্টিফিকেট ইয়াত আপোনালোকে সম্পূৰ্ণভাৱে আপোনালোকে দেখিব পাৰিব মই আপোনালোকক এপ্লাই কৰি সম্পূৰ্ণভাৱে দেখুৱাই দিম আপোনালোকে অলপ অপেক্ষা কৰিব লাগিব কাৰণ ইয়াত বহুতো ধৰণৰ হেৰি থাকে একেবাৰে লাষ্টত যিটো আপোনালোকে এপ্লিকেশ্যন বাই কাষ্ট চাৰ্টিফিকেট এইটো অপশ্যনত ক্লিক কৰিব ফ্ৰেণ্ডসকলে ইয়াত ক্লিক কৰাৰ লগে লগে তলত আপোনালোকে এপ্লাই নাৱত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল আপোনালোকে এপ্লাই নাৱত ক্লিক কৰাৰ লগে লগে প্ৰথমতে আপোনাৰ লেংগুৱেজটো ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰিব ইংলিছ তাৰপিছত আপোনাৰ এছ চি বুলি আপুনি দিব তাৰপিছত আপোনাৰ টাইটেল বুলি দিব দিয়াৰ পিছত আপোনাৰ এপ্লিকেশ্যন যিকোনো নাম আপুনি ইয়াৰ পৰা এটা চিলেক্ট কৰিব লাগিব ফ্ৰেণ্ডসকল নামটো চিলেক্ট কৰাৰ পিছত আপোনাৰ ইমে ইয়াত আপোনাৰ জেমেইলটো আপুনি ইয়াত বহুৱাই দিব ফ্ৰেণ্ডসকল জেমেইলটো বহুৱাই দিয়াৰ পিছত আপোনাৰ ইয়াত এইচটো আপুনি বহুৱাই দিব এইচটো দিয়াৰ পিছত ফ্ৰেণ্ডসকল তাৰপিছত আপোনালোকে ইয়াত ৰিলিজন আপুনি খ্ৰীষ্টান না বৈদ্য আপুনি সেইটো অপশ্যনত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনাৰ ছাব কাষ্ট এইটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ মাদাৰ নামটো আপুনি ইয়াত বহুৱাই দিব প্ৰথমতে আপোনাৰ ফাদাৰ নাম ফাদাৰ নামটো দিয়াৰ পিছত ফ্ৰেণ্ডসকল আপোনাৰ মাদাৰ নামটো ইয়াত আপুনি বহুৱাই দিব ফ্ৰেণ্ডসকল আপোনালোকে আপোনাৰ মাদাৰ নাম ফাদাৰ নাম এইবিলাক সম্পূৰ্ণভাৱে ফিল আপ কৰি ফ্ৰেণ্ডসকল আপোনালোকে নেক্সট অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল যেতিয়া আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ ওচৰত এনেকুৱা অপশ্যন আহি যাব আপোনালোকে প্ৰথমতে আপোনাৰ ইয়াত আপোনালোকে দেখিব পাৰিছে ফাদাৰ অক চিনত এড্ৰেছ এইটো আপোনালোকে ফিল আপ কৰিব ৰিলেশ্যন ফিল আপ কৰিব এইবিলাক সম্পূৰ্ণভাৱে আপোনালোকে ফিল আপ কৰি আপোনালোকে আকৌ নেক্সট অপশ্যনত ক্লিক কৰিব মই অলৰেডি আপোনালোকক দেখুৱাই আছোঁ ফ্ৰেণ্ডসকল যিখিনি আপোনালোকে ষ্টাৰ মাৰ্ক চিন আপোনালোকে দেখিব পাৰিছে এই গোটেইখিনি আপোনালোকে ইয়াৰ পৰা ফিল আপ কৰিব লাগিব ফিল আপ কৰাৰ পিছত ফ্ৰেণ্ডসকল আপোনালোকে তলফালে আহি ইয়াত নেক্সট অপশ্যনত আপোনালোকে ক্লিক কৰিব ফ্ৰেণ্ডসকল নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াত যদি আপোনালোকে ক্লিক কৰে তেনেহ'লে আপোনালোকৰ পাৰমানেণ্ট এড্ৰেছ যিখিনি আগতে আপোনালোক আপোনালোকে বহুৱাই দিছিল ইয়াত সম্পূৰ্ণভাৱে আহি যাব আৰু আপোনালোকে ইয়াত সম্পূৰ্ণভাৱে ফিল আপ কৰাৰ পিছত আকৌ আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব লাগিব মই সম্পূৰ্ণভাৱে ফিল আপ কৰি দেখুৱাই আছোঁ ফ্ৰেণ্ডসকল আপোনালোকে এই গোটেইখিনি আপোনালোকে ষ্টাফ মাৰ্কচিন থকা গোটেইখিনি আপোনালোকৰ ডিষ্ট্ৰিক্ট মৌজা আপোনাৰ থানা আপোনাৰ পষ্ট অফিচ আপোনাৰ পিন নম্বৰ এইবিলাক সকলো আপোনালোকে লিখি আকৌ আপোনালোকে নেক্সট অপশ্যনত ক্লিক কৰিব ফ্ৰেণ্ডসকল আপোনালোকে নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব আপোনালোকে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এই ফৰ্মটো ফিলাপ কৰিব লাগিব মই ফৰ্মটো ফিল আপ কৰি দেখুৱাই আছোঁ ফ্রেন্ডসক আপনার লিখার পিছত আকো আপনার নেক্সট অপশনত ক্লিক অপশন ক্লিক করার পিছত প্রথমে আপনার এক কপি ফটো আপনি ইয়াদ আপলোড করব তারপর আপনার কাস্ট সার্টিফিক আপনার আপনার প্রেজেন্ট এড্রেসর আপনার গাউরা সার্টিফিকেট আপনি ইয়াদ আপলোড করব তারপর ফ্রেন্ডস ইত আপনাদের রুলেল আপনার পাৰিছে ইয়াত আপনাদের যে কোনো এখন আপনার বর্ডার কার্ড বা আপনার পান কার্ড আপনি ইয়াদ আপলোড দিলেই হয়ে যাব তারপর আপনার ইয়াত পাৰিছে পার্মানে রেসিডেন্ট সার্টিফিকেট অনলি প্রেজেন্ট প্রুফ তো ইয়াত আপনাদের গা সার্টিফিকেট সার্টিফিক আকালকে আপলোড করব তারপর ইত্যাদ দেখিব পাৰিছে ফ্ৰেণ্ডসকল আপোনালোকৰ ডিস্ট্রিক্টর অর্থাৎ আপনার আপুনি যে কাস্টত আপনি দেখিব দেখ যদি প্রেজেন্ট ই আপনার দেখবেন আপনার পঞ্চায়েত যুনেজনের আপনি ইয়াত আপলোড দিব লাগিব তার আপনার উনিশশো একানব্বই চনৰ আপনাদের এখন লিখিছে আপুনি ইয়াত আপলোড কৰিব তাৰপিছত আদাৰ ডকুমেণ্টছত আপোনাৰ ভৰ্ডৰ আই কাৰ্ড বা পান কাৰ্ডত আপুনি আপলোড কৰি আপুনি ছাবমিট অপশ্যনত ক্লিক কৰিলে আপুনি লগে লগে আপোনাৰ কাষ্ট চাৰ্টিফিকেটটো আপুনি পাই যাব ছ' ফ্ৰেণ্ডসকল যিহেতু মই কাষ্ট চাৰ্টিফিকেটটো বনাইছোঁ সেইকাৰণে আপোনালোকক দেখুৱা নেদেখালোঁ আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ হৈ যাব ফ্ৰেণ্ডসকল ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল ভিডিঅ' পোৱাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ